নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি কালি অমাৱস্যা, ৰাতি হোৱাৰ সময়ত গাৰুৰ তলত ৰাখক এই এটি বস্তু দেখিব ভাগ্যত চমৎকাৰ। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, ৰাতি হোৱাৰ সময়ত যদি ময়ূৰ পাখি গাৰুৰ তলত ৰাখি শোৱা হয় তেন্তে সকলো বাধা বিঘিনি দূৰ হৈ যায়। কাৰণ আজি কালি অমাৱস্যা, আটাইতকৈ ডাঙৰ অমাৱস্যা। এই অমাৱস্যাৰ দিনটিত যদি এই উপায়টি কৰা হয় তেন্তে অত্যন্ত সুফল লাভ হয়। তেন্তে জানো আহক এই উপায়টি আপুনি কেনেদৰে অৱলম্বন কৰিব। বন্ধু বান্ধৱীসকল, ৰাতি হোৱাৰ সময়ত ময়ূৰ পাখি এটিক সেৱা ভক্তি কৰি গাৰুৰ তলত ৰাখি টোপনি যাওক আৰু পুৱা উঠি গাৰুৰ তলৰ পৰা সেই ময়ূৰ পাখিটি উলিয়াই সেৱা ভক্তি কৰি পবিত্ৰ ঠাইত ৰাখি আপোনাৰ কৰিবলগীয়া কাৰ্যসূচী আপুনি আৰম্ভ কৰিব পাৰে। এনেদৰে কৰিলে আপোনাৰ জীৱনত যদি দুৰ্ঘটনা হোৱা আশংকা আছিল তেন্তে সকলোবোৰ দূৰ হৈ যাব আৰু আপোনাৰ কুণ্ডলীত যদি কিবা দোষ আছে সেই সকলোখিনি নিবাৰণ কৰিব আপোনাৰ এই ময়ূৰ পাখিটিয়ে। আৰু লগতে এই মহামন্ত্ৰটি তিনিবাৰ জপ কৰিব। ময়ূৰ পাখিটি হাতত লৈ দুইখন হাতৰ তলুৱালৈ চাই এই মন্ত্ৰটি জপ কৰিব পাৰিলে অত্যন্ত মংগল মনা হয়। এই মন্ত্ৰটি হৈছে কৰাকেই বসতি লক্ষ্মী, কৰ মধ্য সৰস্বতী, কৰ মূলে তো গোবিন্দ, প্ৰভাতে কৰ দৰ্শনম। এই মন্ত্ৰটি তিনিবাৰ উচ্চাৰণ কৰিলে আপোনাৰ সকলো সমস্যা, দুখ দুৰ্গতি সেই সকলোবোৰ।